নমস্কাৰ বন্ধুসকল, কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। যোৱাকালি আমি যিটো ভিডিঅ' বনাইছিলোঁ সেই ভিডিঅ'টোত দুটামান প্ৰশ্ন উত্তৰ ভুল হোৱা বুলি কেইজনমান ছাবস্ক্ৰাইবাৰে মোক কমেণ্ট বক্সত জনাইছিল। তাৰ কাৰণে তেখেতসকলক মই বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেওঁলোকে ভুলবোৰ শুধৰাই দিয়াৰ কাৰণে। সেয়েহে যিবিলাক প্ৰশ্ন উত্তৰ ভুল হৈছিল সেইবিলাক প্ৰশ্নটো শুদ্ধ কৰি আজি আকৌ নতুন ভিডিঅ'টো মই বনাইছোঁ, যাতে আপোনালোকৰ কোনো ডাউট নাথাকক। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আপোনালোকে যদি ক'ৰবাত মিষ্টেক দেখা পায় বা ভুল দেখা পায় তেতিয়াহ'লে কমেণ্ট বক্সত জনাই দিবলৈ কুণ্ঠাবোধ নকৰিব। আপোনালোকে কমেণ্ট বক্সত জনাই দিলেহে মই ভাল কণ্টেণ্ট আনিবলৈ পাৰিম। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো চাওক। প্ৰথম প্ৰশ্নটো আছে, হোৱাট ইজ দ্য কেপিটেল চিটি অফ ইণ্ডিয়া? ভাৰতৰ ৰাজধানী চহৰ কি? অপশ্যনসমূহ আছে মুম্বাই, কলকাতা, দিল্লী আৰু চেন্নাই। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দিল্লী। দিল্লী হ'ল ভাৰতৰ ৰাজধানী, সেইটো সকলোৱে জানে। 2 নম্বৰ প্ৰশ্নটো চাওক। 2 নম্বৰ প্ৰশ্নটো আছে, হুইচ ৰিভাৰ ইজ অফটেন ৰেফাৰ্ড টু এজ দ্য গংগা অফ দ্য চাউথ? কোনখন নদীক প্ৰায় দক্ষিণৰ গংগা বুলি কোৱা হয়? অপশ্যনসমূহ আছে কাবেৰী, গোদাবৰী, ব্ৰহ্মপুত্ৰ আৰু সাবৰমতী। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কাবেৰী। ইয়াত গোদাবৰী আৰু কাবেৰীৰ মাজত অলপ কনফিউজন থাকে। গোদাবৰীক কয় দক্ষিণ গংগা আৰু কাবেৰীক কয় গংগা অফ চাউথ। সেয়ে যদি গংগা অফ দ্য চাউথ থাকে তেতিয়াহ'লে কাবেৰীয়ে হ'ব, আৰু দক্ষিণ গংগা বুলি ক'লে তেতিয়া হ'ব গোদাবৰী। 3 নম্বৰ প্ৰশ্নটো চাওক। 3 নম্বৰ প্ৰশ্নটো আছে, হুইচ ইজ দ্য লাৰ্জেষ্ট ষ্টেট ইন ইণ্ডিয়া বাই এৰিয়া? ক্ষেত্ৰফলৰ হিচাপত ভাৰতৰ সৰ্ববৃহৎ ৰাজ্য কোনখন? অপশ্যনসমূহ আছে মহাৰাষ্ট্ৰ, ৰাজস্থান, মধ্যপ্ৰদেশ আৰু উত্তৰ প্ৰদেশ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰাজস্থান। ক্ষেত্ৰফলৰ হিচাপত ভাৰতৰ সৰ্ববৃহৎ ৰাজ্যখন হ'ল ৰাজস্থান। 4 নম্বৰ প্ৰশ্নটো চাওক। 4 নম্বৰ প্ৰশ্নটো আছে, দ্য ৱেষ্টাৰ্ণ ঘাটছ এণ্ড দ্য ইষ্টাৰ্ণ ঘাটছ মিট এট দ্য হুইচ হিল ৰেঞ্জ? পশ্চিম ঘাট আৰু পূব ঘাট কোন পাহাৰত লগ হয়? অপশ্যনসমূহ আছে ভিন্ধিয়া ৰেঞ্জ, সাতপুৰা ৰেঞ্জ, আৰাৱলী ৰেঞ্জ আৰু নীলগিৰি ৰেঞ্জ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব নীলগিৰি ৰেঞ্জ। পশ্চিম ঘাট আৰু পূব ঘাট নীলগিৰি পাহাৰত লগ হয়। 5 নম্বৰ প্ৰশ্নটো চাওক। 5 নম্বৰ প্ৰশ্নটো আছে, হুইচ ডেজাৰ্ট ইজ লোকেটেড ইন দ্য নৰ্থ ৱেষ্ট পাৰ্ট অফ ইণ্ডিয়া? ভাৰতৰ উত্তৰ পশ্চিম অংশত কোনখন মৰুভূমি অৱস্থিত? অপশ্যনসমূহ আছে থাৰ ডেজাৰ্ট, চাহাৰা ডেজাৰ্ট, কালাহাৰী ডেজাৰ্ট আৰু গোবি ডেজাৰ্ট। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব থাৰ ডেজাৰ্ট। ভাৰতৰ উত্তৰ পশ্চিম অংশত থাৰ ডেজাৰ্টখন বা থাৰ মৰুভূমিখন অৱস্থিত। 6 নম্বৰ প্ৰশ্নটো চাওক। 6 নম্বৰ প্ৰশ্নটো আছে, হুইচ ইজ দ্য হায়েষ্ট মাউণ্টেইন পিক ইন ইণ্ডিয়া? ভাৰতৰ সৰ্বোচ্চ পৰ্বতৰ শৃংগ কোনটো? অপশ্যনসমূহ আছে মাউণ্ট কেটু, মাউণ্ট এভাৰেষ্ট, কাঞ্চনজংঘা আৰু মাউণ্ট কিলিমাঞ্জাৰো। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কাঞ্চনজংঘা। ভাৰতৰ সৰ্বোচ্চ পৰ্বতৰ শৃংগটো হ'ল কাঞ্চনজংঘা। 7 নম্বৰ প্ৰশ্নটো চাওক। 7 নম্বৰ প্ৰশ্নটো আছে, দ্য আন্দামান এণ্ড নিকোবৰ আইলেণ্ড আৰ লোকেটেড ইন হুইচ অ'চেন? আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ কোন মহাসাগৰত অৱস্থিত? অপশ্যনসমূহ আছে আটলাণ্টিক অ'চেন, ইণ্ডিয়ান অ'চেন, পেচিফিক অ'চেন আৰু আৰ্কটিক অ'চেন। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইণ্ডিয়ান অ'চেন। আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ ভাৰত মহাসাগৰত অৱস্থিত। 8 নম্বৰ প্ৰশ্নটো চাওক। 8 নম্বৰ প্ৰশ্নটো আছে, হুইচ ষ্টেট ইন ইণ্ডিয়া ইজ ন'ন এজ দ্য লেণ্ড অফ 5 ৰিভাৰ্ছ? ভাৰতৰ কোনখন ৰাজ্যক 5 নদীৰ দেশ বুলি জনা যায়? অপশ্যনসমূহ আছে পাঞ্জাৱ, হাৰিয়ানা, উত্তৰ প্ৰদেশ আৰু বিহাৰ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব পাঞ্জাৱ। পাঞ্জাৱক ভাৰতৰ 5 নদীৰ ভূমি বুলি জনা যায়। 9 নম্বৰ প্ৰশ্নটো চাওক। 9 নম্বৰ প্ৰশ্নটো আছে, হুইচ ৰিভাৰ ইজ ন'ন এজ দ্য চ'ৰ অফ বিহাৰ ডিউ টু ইটছ ফ্ৰিকুৱেণ্ট ফ্লাডিং? সঘনাই বানপানী হোৱাৰ বাবে কোনখন নদীক বিহাৰৰ দোষ বুলি জনা যায়? অপশ্যনসমূহ আছে গংগাজ, যমুনা, কোচি ৰিভাৰ আৰু কাভেৰী। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কোচি ৰিভাৰ। কোচি ৰিভাৰক বিহাৰৰ দোষ বুলি জনা যায়। 10 নম্বৰ প্ৰশ্নটো চাওক। 10 নম্বৰ প্ৰশ্নটো আছে, হুইচ অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন ইণ্ডিয়া? তলৰ কোনটো হ্ৰদ ভাৰতৰ আটাইতকৈ ডাঙৰ মিঠা পানীৰ হ্ৰদ? অপশ্যনসমূহ আছে ভেম্বানাড, ডাল লেক, চিলিকা লেক আৰু ৱালাৰ লেক। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৱালাৰ লেক। ৱালাৰ লেক বা ৱালাৰ হ্ৰদ যিটো আছে সেইটো ভাৰতৰ আটাইতকৈ ডাঙৰ মিঠা পানীৰ হ্ৰদ। 11 নম্বৰ প্ৰশ্নটো চাওক। 11 নম্বৰ প্ৰশ্নটো আছে, দ্য গ্ৰেট ইণ্ডিয়ান ডেজাৰ্ট ইজ আনাডাৰ নেম ফৰ হুইচ ডেজাৰ্ট? গ্ৰেট ইণ্ডিয়ান ডেজাৰ্ট কোনটো মৰুভূমিৰ
আন এটা নাম। ইয়াৰ ভিতৰত অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে থাৰ ডেজাৰ্ট, চাহাৰা ডেজাৰ্ট, গোবি ডেজাৰ্ট আৰু আটকামা ডেজাৰ্ট। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব থাৰ ডেজাৰ্ট। থাৰ ডেজাৰ্টৰ আন এটা নাম গ্ৰেট ইণ্ডিয়ান ডেজাৰ্ট। 12 নম্বৰ প্ৰশ্নটো চাওক। 12 নম্বৰ প্ৰশ্নটো আছে হুইচ ইণ্ডিয়ান ষ্টেট ইজ ন'ন এজ দ্য লেণ্ড অফ 5 লেকছ। ভাৰতৰ কোনখন ৰাজ্যক পাঁচ হ্ৰদৰ ভূমি বুলি জনা যায়? অপশ্যনসমূহ আছে ৰাজস্থান, কেৰেলা, জম্মু এণ্ড কাশ্মীৰ, মধ্যপ্ৰদেশ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব জম্মু এণ্ড কাশ্মীৰ। জম্মু এণ্ড কাশ্মীৰক ভাৰতৰ পাঁচ হ্ৰদৰ ভূমি বুলি জনা যায়। 13 নম্বৰ প্ৰশ্নটো চাওক। 13 নম্বৰ প্ৰশ্নটো আছে হুইচ ৰিভাৰ ফ্ল'জ থ্ৰু দ্য সুন্দৰবনছ মেংগ্ৰোভ ফৰেষ্ট ইন ইণ্ডিয়া। ভাৰতৰ সুন্দৰবন মেংগ্ৰোভ বনাঞ্চলৰ মাজেৰে কোনখন নদী বৈ যায়? অপশ্যনসমূহ আছে গোদাবৰী, ব্ৰহ্মপুত্ৰ, গংগাছ আৰু মহানদী। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব গংগাছ। ভাৰতৰ সুন্দৰবন মেংগ্ৰোভ বনাঞ্চলৰ মাজেৰে গংগা নদীখন বৈ যায়। 14 নম্বৰ প্ৰশ্নটো চাওক। 14 নম্বৰ প্ৰশ্নটো আছে হুইচ মাউণ্টেইন ৰেঞ্জ ছেপাৰেটছ ইণ্ডিয়া ফ্ৰম তিব্বত। কোনটো পৰ্বতমালা ভাৰতক তিব্বতৰ পৰা পৃথক কৰিছে? অপশ্যনসমূহ আছে ৱেষ্টাৰ্ণ ঘাটছ, ইষ্টাৰ্ণ ঘাটছ, হিমালয়াছ এণ্ড ভিন্ধ্য ৰেঞ্জ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব হিমালয়াছ। হিমালয়া পৰ্বতমালাই ভাৰতক তিব্বতৰ পৰা পৃথক কৰিছে। 15 নম্বৰ প্ৰশ্নটো চাওক। 15 নম্বৰ প্ৰশ্নটো আছে দ্য গাল্ফ অফ মান্নাৰ ইজ ছিটুৱেটেড বিটুইন ইণ্ডিয়া এণ্ড হুইচ কাণ্ট্ৰি। মন্নাৰ উপসাগৰ ভাৰত আৰু কোনখন দেশৰ মাজত অৱস্থিত? অপশ্যনসমূহ আছে শ্ৰীলংকা, পাকিস্তান, বাংলাদেশ আৰু ম্যানমাৰ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব শ্ৰীলংকা। মান্নাৰ উপসাগৰ ভাৰত আৰু শ্ৰীলংকা দেশৰ মাজত অৱস্থিত। 16 নম্বৰ প্ৰশ্নটো চাওক। 16 নম্বৰ প্ৰশ্নটো আছে হুইচ ষ্টেট ইন ইণ্ডিয়া ইজ ন'ন এজ দ্য লেণ্ড অফ ফৰেষ্ট। ভাৰতৰ কোনখন ৰাজ্যক বনভূমি বুলি জনা যায়? অপশ্যনসমূহ আছে আছাম, উত্তৰাখণ্ড, ছত্তীশগড় আৰু ঝাৰখণ্ড। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ঝাৰখণ্ড। ঝাৰখণ্ডক ভাৰতৰ বনভূমি বুলি জনা যায়। 17 নম্বৰ প্ৰশ্নটো চাওক। 17 নম্বৰ প্ৰশ্নটো আছে হুইচ ৰিভাৰ ইজ অলছ' ন'ন এজ দ্য ৰিভাৰ অফ ছৰোজ ডিউ টু ইটছ পিৰিয়ডিক ফ্লাডছ। সময়ে সময়ে হোৱা বানপানীৰ বাবে কোনখন নদীক দুখৰ নদী বুলিও জনা যায়? অপশ্যনসমূহ আছে গোদাবৰী, যমুনা, দামোদৰ ৰিভাৰ আৰু নৰ্মদা। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দামোদৰ ৰিভাৰ। দামোদৰ ৰিভাৰখনক দুখৰ নদী বুলিও জনা যায়। 18 নম্বৰ প্ৰশ্নটো চাওক। 18 নম্বৰ প্ৰশ্নটো আছে হুইচ ষ্টেট ইন ইণ্ডিয়া ইজ ফেমাছ ফৰ দ্য নীলগিৰি হিলছ। ভাৰতৰ কোনখন ৰাজ্য নীলগিৰি পাহাৰৰ বাবে বিখ্যাত? অপশ্যনসমূহ আছে তামিলনাডু, কেৰেলা, কৰ্ণাটকা আৰু অন্ধ্ৰপ্ৰদেশ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব তামিলনাডু। তামিলনাডু ৰাজ্যখন নীলগিৰি পাহাৰৰ বাবে বিখ্যাত। 19 নম্বৰ প্ৰশ্নটো চাওক। 19 নম্বৰ প্ৰশ্নটো আছে দ্য আৰাৱলী ৰেঞ্জ ৰানছ থ্ৰু হুইচ ইণ্ডিয়ান ষ্টেট। আৰাৱলী ৰেঞ্জ কোনখন ভাৰতীয় ৰাজ্যৰ মাজেৰে বৈ গৈছে? অপশ্যনসমূহ আছে ৰাজস্থান, গুজৰাট, মহাৰাষ্ট্ৰ আৰু হাৰিয়ানা। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ৰাজস্থান। আৰাৱলী ৰেঞ্জ ভাৰতৰ ৰাজস্থানৰ মাজেৰে বৈ গৈছে। 20 নম্বৰ প্ৰশ্নটো চাওক। 20 নম্বৰ প্ৰশ্নটো আছে হুইচ ইণ্ডিয়ান ষ্টেট ইজ ন'ন এজ দ্য স্পাইচ গাৰ্ডেন অফ ইণ্ডিয়া। ভাৰতৰ কোনখন ৰাজ্য ভাৰতৰ মছলা উদ্যান বুলি জনা যায়? অপশ্যনসমূহ আছে কেৰেলা, তামিলনাডু, কৰ্ণাটকা, অন্ধ্ৰপ্ৰদেশ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কেৰেলা। কেৰেলাক ভাৰতৰ মছলা উদ্যান বুলি জনা যায়। স্পাইচ গাৰ্ডেন অফ ইণ্ডিয়া বুলি জনা যায়। 21 নম্বৰ প্ৰশ্নটো চাওক। 21 নম্বৰ প্ৰশ্নটো আছে হুইচ ৰিভাৰ ইজ দ্য লংগেষ্ট ইন ইণ্ডিয়া। ভাৰতৰ ভিতৰত কোনখন নদী আটাইতকৈ দীঘল? অপশ্যনসমূহ আছে গংগা, গোদাবৰী, যমুনা আৰু ব্ৰহ্মপুত্ৰ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব গংগা। ভাৰতৰ ভিতৰত আটাইতকৈ দীঘল নদীখন হ'ল গংগা। 22 নম্বৰ প্ৰশ্নটো চাওক। 22 নম্বৰ প্ৰশ্নটো আছে হুইচ ইউনিয়ন টেৰিটৰী ইন ইণ্ডিয়া ইজ দ্য স্মলেষ্ট ইন টাৰ্মছ অফ এৰিয়া। ভাৰতৰ কোনটো কেন্দ্ৰীয় শাসিত অঞ্চল ক্ষেত্ৰফলৰ ফালৰ পৰা আটাইতকৈ সৰু? অপশ্যনসমূহ আছে লক্ষদ্বীপ, পুডুচেৰী, দামন এণ্ড দিউ আৰু চণ্ডীগড়। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব লক্ষদ্বীপ। ভাৰতৰ কেন্দ্ৰীয় শাসিত অঞ্চল ক্ষেত্ৰফলৰ ফালৰ পৰা আটাইতকৈ সৰু কেন্দ্ৰীয় শাসিত অঞ্চলখন হ'ল বা অঞ্চলটো হ'ল লক্ষদ্বীপ। 23 নম্বৰ প্ৰশ্নটো চাওক। 23 নম্বৰ প্ৰশ্নটো আছে হুইচ ষ্টেট ইজ হোম টু
টু দ্য ফেমাছ ভেলী অফ ফ্লাৱাৰ্ছ নেশ্যনেল পাৰ্ক? কোনখন ৰাজ্যত বিখ্যাত ভেলী অফ ফ্লাৱাৰ্ছ ৰাষ্ট্ৰীয় উদ্যানখন আছে? অপশ্যনসমূহ আছে হিমাচল প্ৰদেশ, জম্মু এণ্ড কাশ্মীৰ, উত্তৰাখণ্ড, অৰুণাচল প্ৰদেশ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব উত্তৰাখণ্ড। বিখ্যাত ভেলী অফ ফ্লাৱাৰ্ছ ৰাষ্ট্ৰীয় উদ্যানখন আছে উত্তৰাখণ্ডত। 24 নম্বৰ প্ৰশ্নটো চাওক। দ্য কাঞ্চনজংঘা, দ্য থাৰ্ড হাইয়েষ্ট পিক ইন দ্য ৱৰ্ল্ড, ইজ লোকেটেড অন দ্য বৰ্ডাৰ অফ ইণ্ডিয়া এণ্ড হুইচ কাণ্ট্ৰি? বিশ্বৰ তৃতীয় সৰ্বোচ্চ শৃংগ কাঞ্চনজংঘা ভাৰত আৰু কোনখন দেশৰ সীমান্তত অৱস্থিত? অপশ্যনসমূহ আছে নেপাল, ভূটান, তিব্বত, ম্যানমাৰ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব নেপাল। পৃথিৱীৰ ভিতৰত 3 নম্বৰ বা তৃতীয় সৰ্বোচ্চ শৃংগ কাঞ্চনজংঘা ভাৰত আৰু নেপালৰ মাজত অৱস্থিত। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যোৱাকালি হৈ যোৱা ভুলৰ বাবে মই ক্ষমা প্ৰাৰ্থী। যদি আপোনালোকে এইটো ভিডিঅ'টো বা যিকোনো মই আপলোড দিয়া যিকোনো ভিডিঅ'ত আপোনালোকে কোনো ধৰণৰ ভুল দেখা পায়, তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পাইছে সেইটোও জনাব। প্ৰথমবাৰৰ বাবে যদি চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।